বিভিন্ন গোটেই কথাখিনি সুধিলে তাৰ পিছ মোৰ ওচৰতো অহা নাই সেইটো মই কৈ দিছোঁ দেই আপোনাৰ পৰিবাৰক সোধাৰ পিছত কিন্তু আপোনাক সোধা কথা আছিলে না দহ ছেপ্টেম্বৰ আগত সুধিব লাগিছিল সেইটোকে ক'লোঁ ৰিপৰ্ট দিয়ে আগত সুধিব লাগিছিল যদি ইমান অভিযোগ তো মোৰ পৰা সুধিব লাগিছিল মই সময় নাপালোঁ নহ'লে মই নিজে এছ আই টি অফিচত গৈ পালোঁহেতেন যিয়ে নহওক ময়ো কি কাহিনী ৰচনা কৰে ময়ো পঢ়িবলৈ বিচাৰোঁ ময়ো জানিবলৈ বিচাৰোঁ আৰু সেইকাৰণে মই কৈছোঁ ইমান ৰহস্য ক'ব নালাগে আৰু প্ৰেছ কনফাৰেন্স ক'ব নালাগে এটা ৱেবছাইটত সেই এছ আই টি ৰিপৰ্টটো আপলোড কৰি দিয়ক সকলোৱে পঢ়ি ল'ব আমি আৰু মুখ্যমন্ত্ৰীৰ কথা আমি শুনিবলৈ বিচাৰ বিচৰা নাই একে সেই ফাটা পুৰণি টেপৰ দৰে একেখিনি কথা কৈ আছে এছ আই টি ৰিপৰ্টটো ৱেবচাইটত আপলোড কৰি দিয়ক আমি নিজে আমি অসমৰ ৰাইজে নিজে পঢ়ি ল'ব নিজে নিজৰ মনটো তেওঁলোকে যি সিদ্ধান্ত ল'ব লাগে মই স্বীকাৰ কৰিম মই আজি আপুনি সুযোগটো পাইছোঁ কাৰণে সুধিছোঁ এইমাত্ৰ যিকেইটা কথা আপুনি কৈছে যে আপোনাক এবাৰো জেৰা নকৰিলে আপোনাৰ পৰিবাৰক দুদিন জেৰা কৰিলে যেতিয়া তেখেতে দহ ছেপ্টেম্বৰৰ কথাটো খুব কৈছিল তেতিয়া আপুনি মৌন আছিল মোটামুটি আপুনি মৌন তেখেত সৰব আৰু এতিয়া যেতিয়া দহ ছেপ্টেম্বৰৰ ওচৰ পাইছিলহি বা এতিয়া দহ ছেপ্টেম্বৰ হৈ গ'ল এতিয়া আপুনি সৰব তেখেতক সুধিলে তেখেতৰ গাত বিচাই ডকাতী তাকে এতিয়া মোটামুটি সিদিনাখনতো আপোনাৰ কথা সোধোতে আপোনাক এতিয়া যিজনে ভুল কৰিবলৈ গৈ আছে মই কিয় শুদ্ধ কৰোঁ মই কিয় শুদ্ধ কৰোঁ যেতিয়া নিজে এটা নিজৰ ডাঙৰ নিজৰ কাৰণে এটা ডাঙৰ জাল বনাই আছে য'ত দুটা ভৰিত জাঁপ মাৰি তেওঁ পৰিব তো মই তেওঁক ইমান আমাক তেওঁক কিয় মই সহায় কৰোঁ মই তেওঁ কৃতজ্ঞতাহে জ্ঞাপন কৰিছোঁ তো দুহেজাৰ তেৰ চনত বিয়া কৰিলোঁ চৈধ্য চনৰ ফেব্ৰুৱাৰী মাহত এবাৰ পাকিস্তান গৈ আহিলোঁ আৰু তাৰপিছত এপ্ৰিল মে' মাহত তেওঁ মোৰ তেওঁক মই অসমত আমাৰ গাঁওবোৰ চাবলৈ মাতিলোঁ ধন্যবাদ আপোনাৰ উত্তৰটোৰ কাৰণে তথাপি মই আপোনাক এটা কথা কওঁ যে আপুনি ক'লে যে এবাৰ গৈছিল পাকিস্তানলৈ এইমাত্ৰ ক'লে

মইতো গ'লোঁ এবাৰ হ'ব পাৰে মোৰ বডি ডবল চৈধ্যবাৰ গ'ল অ' কোনজন ময়ো ধৰিবলৈ বিচাৰোঁ কি আধাৰ নম্বৰ কি পাছপ'ৰ্ট নম্বৰ লৈ গ'ল ময়ো ধৰিবলৈ বিচাৰোঁ মোৰ সুৰক্ষাৰ কাৰণে মই বিচাৰোঁ কোনজন গ'ল মই এছ আই টি ৰিপৰ্ট ফাইল কৰক মই সেই বডি ডবল ওপৰত মই কেছ দিওঁ